হাইলা হাইলা ৰ কি লগিন আপাই তো তাছ ৰিংকি মই তোমাৰ পৰা এটা লিচি এটা লৈ লৈছিলে আমি ন আজি বহুত একদম কাম কৰি আছে এইটো চাও দিস ইজ লিচি টিকৰি মিকিলি আমাৰ ডিপাৰ্টমেণ্টৰ ভন্টি এজনী আছে আনফৰচুনেট কাম কৰা ভন্টি কিন্তু কাম কৰা ভন্টি হাই দেখিলে বেয়া দিব হাই এভৰিওৱান আজি বহুত দিনৰ মূৰত মই ভিডিঅ' কৰিব লৈছো মানে মাজতে এক্সাম প্ৰেজেণ্টেশ্যন এইবোৰ কিবা কিবি এছাইনমেণ্ট এখোপামান আছিলে সেইকাৰণে আৰু ভিডিঅ' কৰিবলৈ মানে আজৰি সময় মই একেবাৰে পোৱা নাই সেইকাৰণে কৰা হোৱা নাছিলে আৰু আশা কৰোঁ আপোনালোক সকলো চাগে ভালে আছে মই এতিয়া বেগ লৈ আৰু এইফালে চাইকেলত একদম কিতাপ এগালমান ভৰ্তি কৰি 8খন কিতাপ মানে আনিছিলোঁ লাইব্ৰেৰীৰ পৰা আৰু 15 দিনৰ মূৰে 14 দিনৰ মূৰত নেকি এনেকৈ ৰিনিউ কৰি থাকিব লাগে অনলাইন কৰি আছিলোঁ আৰু এতিয়া গৈ মানে অফলাইন গৈ আকৌ কৰিবগৈ লাগে 3বাৰৰ মূৰত সেইকাৰণে এতিয়া লাইব্ৰেৰীলৈ গৈ আছোঁ ক্লাছৰ পৰা আহিলোগৈ আৰু আজি দিনত অথনি ভাবিছিলোঁ ভিডিঅ' ষ্টাৰ্ট কৰোঁ নি বুলি কিন্তু তেতিয়া কৰা নহ'ল আৰু আৰু আজি ভিডিঅ'টো ব'লক এতিয়াৰ পৰা ষ্টাৰ্ট কৰোঁ অকণমান কেম্পাছৰ ভিতৰতে থাকিম আৰু চাই থাকক মোৰ মানে কি হ'ল অনলাইন যেতিয়া মই এইবোৰ ৰিনিউ কৰি আছিলোঁ তেতিয়া মানে ফাইন ভৰা দেখাই আছিলে চ'ত মই আৰু বেয়া এ টি এম পৰা পইচা দিয়া গৈছো ফাইন ভৰিম আৰু আজি 124 চ'ত গৈ কৰিছোগে ফাইন ভৰিব লগা নহ'ল কিতনা খুচি মিল যায় 124 বাছকে আৰু এতিয়া পালোহি ডিপাৰ্টমেণ্ট মানে দেৰিকৈ আজি আহিব লগা হ'ল কাম এটা আছে এইখিনি আহিলে মই আটাইতকৈ দেৰিকৈ অহা প্ৰাণী গৈ আছো এতিয়া behind my stone cold eyes I turn to ashes but only just sometimes inhale your smoke but you still act surprised it's not my fault when we end up capsized you call me crazy now but you don't understand I'm calling out to you can you hear a thing cause you lit the match getting nice to flame কিবা এটা কচটো বলো আৰু আমি আৰু আমি এতিয়া গৈ আছো ৰুমলে কেইটা বাজিলে 9:30 বাজিলে ন মানে অথনি চাৰে 9টা হ'ব হ'ল 9টাত ইন টাইম আছে ন অথনিয়ে ওলাই আহিলো আৰু এতিয়া যাওঁ ৰুম সোমাওঁগে ৰাতিপুৱা ৰাতিপুৱা আমাৰ ইউনিভাৰ্চিটি পাৰ্মানেণ্ট মেম্বাৰবোৰ ওলাই আহিছে চাব দেই এইবোৰ ৰাস্তাত চব অ'ফালে একদম আছে একদম ইয়ে দেখো মা বেটা ইয়া বেটি এইফালে চাওঁ এইটো এইটো ভাল লাগিছে এইটো ধুনীয়া লাগিছে এপিক এপিক থাকে দে কিছুমান যেনেকুৱা হিমাদ্ৰী হাৰিলো হাৰিলো লগেই নাপায় এইটো তাক পচন্দ লগেই নাপায় যাব নালাগে আমগে ব্লগ বনোৱা ব্লগত আহি যাবি ব্লগ
আমি ভাগৰুৱা পিপল কেম্পাছ আহি পালোহি আৰু মই আৰু এজনী আৰু মই ৰিংকি পাৰ লেচু চুৰ কৰি আছো অ' মাই গড এইটো কি সাপৰ নিচিনা ডিজাইন হৈ গৈছে মই লিচু বাগানৰ পৰা লিচু কিনি আনিছিলে আৰু লিচুৰ দাম বাঢ়িছে আজিকালি মই আজি কেইদিনমানৰ আগতে 100 টকাত 1 গালমান পাইছিলোঁ আজি বহুত কমকৈ পাইছোঁ আৰু এতিয়া আমি ডিপাৰ্টমেণ্টৰ ফ্ৰণ্টত এইটো আমাৰ ডিপাৰ্টমেণ্ট বিল্ডিং ইয়াৰ ফ্ৰণ্টত এতিয়া হিমাদ্ৰীলে ৰৈ আছোঁ টিকিৰি মিকিলি আমাৰ ডিপাৰ্টমেণ্টত ভণ্টি এজনী আছে আনফৰ্চুনেটলি কাম কৰা ভণ্টি কিন্তু কাম কৰা ভণ্টি তাই দেখিলে বেয়া দিব আকৌ তাই আমাৰ এইটো ভিডিঅ' দেখিব লাগে সৌজনী আমাৰ টিকিৰি মিকিৰি ভণ্টিজনী আহি আছে কি হল কাহিনীটো কৈ আছো কিহৰ কাহিনী তাইয়ে জানে কাহিনী কৈ থাকে চাইকেল শিকিছা চাইকেল শিকিছা আমি আজি বহুত একদম কাম কৰি আছো সেইটো চাওক দিছ ইজ লিচি দিছ ইজ ছোটা ছোটা লিচি হাই এভৰিৱান ৰুম আহি পালোহি কিন্তু ৰুম আহি পায়ে ভিডিঅ' কৰিব নহ'ল কাৰণ আমি বহুত আজি কামত বিজি হৈ গ'লোঁ মানে ৰুমটো আকৌ চেঞ্জ হ'ল কেইদিনমানৰ আগতে চেঞ্জ হৈছিলেহে মোৰ আগৰ 2-3টামান ভিডিঅ'ত কৈছিলেহে আজি এনেকৈ ৰুম চেঞ্জ হ'ল বুলি কিন্তু আজি মানে আকৌ মানে কি হয় চকীলৈ পঢ়িব দিগদাৰ হয় যে নহ'লে 3জনী আছোঁ ন 2-seater ৰুমত এতিয়া সেইটো কাৰণে চব ঠিক কৰি ল'লোঁ আৰু এতিয়া যথেষ্টখিনি মাজত স্পেচ ওলালে মানে একদম ফাৰ্ষ্টে মোৰ বিচনাখন এইডোখৰতে আছিলে খিৰিকীৰ ওচৰত খিৰিকী এতিয়াও মৰাই নাই এতিয়া কেইটা বাজিলে 2:30 বাজিব হ'ল মানে মই ভিডিঅ'টো বহুত দেৰিকৈ আজি মই ভাবিছোঁ কি আজি নাই শেষে কৰি দিওঁ আৰু শোৱাৰ আগতে নহ'লে সদায় এনেকৈ মোৰ ভিডিঅ' শেষ কৰিবলৈ থাকি যায়গৈ আৰু আজি অথনি টাউনলৈ গৈছিলোঁ টাউনত বিশালত সোমালোঁ সৰু সুৰা বস্তু ল'ব আছিলে গৰম দিন আহিছে ন এতিয়া কটনৰ এনেকুৱা টপ চপ ল'লোঁ আৰু তেনেকুৱা হৈছে বজাৰ বৰ বিশেষ একো নাছিলে তাৰপিছত আৰু বাছত গুচি আহিলোঁ আৰু আজিলৈ এইটো ভিডিঅ' মই ইমানতে সামৰিছোঁ আৰু মোৰ আজিকালি মানে ভিডিঅ' একেবাৰে কৰা নহয় কাৰণ এক্সাম মানে এইবোৰ প্ৰেজেণ্টেশ্যন কিবাকিবি এইবোৰ হৈয়ে থাকে এছাইনমেণ্ট খালী এতিয়াও হৈ আছিলে কিন্তু মাজতে দুদিনমান মানে এইকেইদিন নাই সেইটো কাৰণে আৰু এটা দুটা ভিডিঅ' এতিয়া কৰিলোঁ আৰু আজিলৈ এইটো ভিডিঅ' মই ইমানতে সামৰিছোঁ আৰু বাকী মোৰ ৰুমমেট হ'ল যেনিবাই শুই আছে তাই এতিয়ালৈকে হোৱাই নাই মই ভিডিঅ' কৰিছোঁ তাই মোক ওলাই ভিডিঅ' কৰি আছে আৰু আজিলৈ মই এইটো ভিডিঅ' ইমানতে সামৰিছোঁ এনেকৈ চাই যদি ভাল পালে তেনেহ'লে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু মোৰ চেনেল যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইবটো কৰি দিব এই ভিডিঅ'টো শেষ কৰাৰ আগত একদম শেষত আপোনালোক বস্তু এটা দেখাম চাব দেই এইবোৰ চব লিচু 1 গালমান লিচু আছে মানে কি হ'ল তেজপুৰ ইউনিভাৰ্চিটি আহি পোৱাৰ আগতে লিচু বাগান এখন পায় বহুত মস্ত ডাঙৰ লিচু বাগান হয় আৰু তাৰ পৰা বহুত জেগালৈ নিয়ে কেইদিনমানৰ আগতো মই কিনোতে কৈছিলা আম্বানীও ইয়াৰ পৰা এনেকৈ অৰ্ডাৰ কৰি নিছে হেনো 35,000 নে কিমানৰ মই মানুহটোৱে কৈছিলে বেপাৰীটোৱে তো তাৰ পৰা আনিছিলোঁ মানে এইবোৰ আৰু 1 গালমান আছিলে এইবোৰ যে ডাল লিখিছে ন এইবোৰ চব ভৰ্তি হৈ আছিলে এইকেইটা কালিয়ে অনা সেইকাৰণে অকণমান এনেকুৱা নিচিনা হৈ গৈছে আৰু এইকেইটা আজি অনা পূৰা ৰঙা ৰঙা হৈ আছে আজি অনাবোৰ আৰু ইয়াত আহিব পৰা মানে মই ইমানেই লিচু খাইছোঁ নহয় আগতেও মানে লিচু ছিজনত ইমান লিচু খাবলৈ পোৱা নাছিলোঁ আৰু অহা যোৱা কৰোঁতে এইকেইদিন মানে কিনাই হৈছে আৰু মই কালি আহোঁতে মানে লিচু বাগানৰ ভিতৰত সোমাইতো ভিডিঅ' কৰিব নহ'ল কিন্তু বাহিৰৰ পৰাই ভিডিঅ' কৰি আনিছিলোঁ গছবোৰ ইমানেই থোপা থোপাকৈ লাগিছে নহয় এইটো ভিডিঅ' শেষত যদি পাওঁ লগাই দিম চাব